37 দিনে অব্যাহত আছে ইসরায়েল হামাসৰ যুদ্ধ হামাসক সম্পূৰ্ণৰূপে নিশেষ কৰাৰ লক্ষ্য গাজাত ইসরায়েলৰ গ্ৰাউণ্ড অপাৰেচন ইতিমধ্যে গাজাত থকা প্ৰায় 150টা হামাসৰ কুৰংগ ধ্বংস কৰাৰ লগতে ইসরায়েল ডিফেন্স ফৰ্চে জব্দ কৰিছে অস্ত্ৰ ভাণ্ডাৰ ইপিনে বিভিন্ন পক্ষৰ বিচাৰিছে যুদ্ধবিৰতি গাজাত সেনা অভিযান অন্ত কৰাৰ দাবী উত্থাপন কৰিছে সৌদি আৰবৰ লগতে অন্যান্য মুছলিম ৰাষ্ট্ৰই ইজৰাইলৰ বিৰুদ্ধে পুনৰ হৰব ৰাষ্ট্ৰসংঘ পেলেষ্টাইনত ইজৰাইলী বস্তিৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘত উত্থাপন কৰা প্ৰস্তাৱত সমৰ্থন ভাৰতৰ প্ৰস্তাৱত 145খন দেশৰো সমৰ্থন বিপৰীতে এই প্ৰস্তাৱৰ বিৰোধিতা কৰিছে কানাডা হাংগেৰী ইজৰাইল মাৰ্শাল দ্বীপ আমেৰিকাই লগতে ভোটদানৰ সময়ত অনুপস্থিত আছিল 18খন ৰাষ্ট্ৰৰ প্ৰতিনিধি ইয়াৰ লগতে পেলেষ্টাইনত থকা ইজৰাইলী বস্তিক অবৈধ আখ্যা দিলে ৰাষ্ট্ৰসংঘই আনহাতে ছিৰিয়াৰ সন্ত্ৰাসবাদীৰ ঘাটিত আক্ৰমণ ইজৰাইলী যুদ্ধ বিমানৰ গোলান হাইটছত ছিৰিয়াৰ সন্ত্ৰাসবাদীয়ে চলোৱা আক্ৰমণৰ উচিত প্ৰত্যুত্তৰ দিছে ইজৰাইলী বায়ুসেনাই Bureau Report, News 18, Assam Northeast. হাতত্ৰিশ দিনে অব্যাহত আছে ইজৰাইল হামাসৰ যুদ্ধ হামাসক সম্পূৰ্ণৰূপে নিশেষ কৰাৰ লক্ষ্য গাজাত ইজৰাইলৰ গ্ৰাউণ্ড অপাৰেচন ইতিমধ্যে গাজাত থকা প্ৰায় 150টা হামাসৰ কুৰংগ ধ্বংস কৰাৰ লগতে ইজৰাইল ডিফেন্স ফৰ্চে জব্দ কৰিছে অস্ত্ৰ ভাণ্ডাৰ ইপিনে বিভিন্ন পক্ষৰ বিচাৰিছে যুদ্ধবিৰতি গাজাত সেনা অভিযান অন্ত কৰাৰ দাবী উত্থাপন কৰিছে সৌদি আৰবৰ লগতে অন্যান্য মুছলিম ৰাষ্ট্ৰই ইজৰাইলৰ বিৰুদ্ধে পুনৰ হৰব ৰাষ্ট্ৰসংঘ পেলেষ্টাইনত ইজৰাইলী বস্তিৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘত উত্থাপন কৰা প্ৰস্তাৱত সমৰ্থন ভাৰতৰ প্ৰস্তাৱত 145খন দেশৰো সমৰ্থন বিপৰীতে এই প্ৰস্তাৱৰ বিৰোধিতা কৰিছে কানাডা হাংগেৰী ইজৰাইল মাৰ্শাল দ্বীপ আমেৰিকাই লগতে ভোটদানৰ সময়ত অনুপস্থিত আছিল 18খন ৰাষ্ট্ৰৰ প্ৰতিনিধি ইয়াৰ লগতে পেলেষ্টাইনত থকা ইজৰাইলী বস্তিক অবৈধ আখ্যা দিলে ৰাষ্ট্ৰসংঘই আনহাতে ছিৰিয়াৰ সন্ত্ৰাসবাদীৰ ঘাটিত আক্ৰমণ ইজৰাইলী যুদ্ধ বিমানৰ গোলান হাইটছত ছিৰিয়াৰ সন্ত্ৰাসবাদীয়ে চলোৱা আক্ৰমণৰ উচিত প্ৰত্যুত্তৰ দিছে ইজৰাইলী বায়ুসেনাই ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট